হেল্ল, হয় ক'ত ওলাইছে? অঁ ঠিক আছে, মই গৈ আছোঁ, মানুহ ওচৰত যাব নিদিব। আগতে মই দেখিছোঁ যে মানুহবোৰে সাপ মাৰি পেলাই ৰাস্তাত পেলাই দিয়ে, বা কুটকুৰা গছ থাকে, কুটকুৰা গছত মানে সাপডাল শিঙি দিয়ে, তেনেকুৱা অত্যাচাৰ কৰা দেখিছোঁ। অকণমান মনত লাগিলে যে আচলতে নিৰীহ প্ৰাণীবোৰ এনেদৰে মৰি থাকে, মানুহে অত্যাচাৰ কৰে, গতিকে তেতিয়া মই ভাবিলোঁ যে এই সাপৰ আৰু ওপৰত কিবা এটা কাম কৰিব যদি পৰা যায়, কনজাৰ্ভেশ্যন কৰিব পৰা, তেতিয়া ভাল হ'ব। গতিকে লাহে লাহে মই সাপ ৰেস্কিউ কৰিবলৈ শিকিলোঁ, আৰু খুব চোৱা হয় নেশ্যনেল জিঅ'গ্ৰাফি, এনিমেল প্লেনেট এইবোৰ চোৱা হয়, তাৰ পৰা কিছু আৰু নিজৰ কিছুমান ই কৰি পেলাই কনজাৰ্ভেশ্যনৰ ওপৰত যিমান পাৰোঁ কাম কৰিব বিচাৰিছোঁ। ভাত খাই থকা অৱস্থাটো কল আহে, সেই সময়ত মানে হেৰি ভাত খাবলৈ পেটতে ভাত নাহে, আৰু কেতিয়াবা ভেটি 12-1 বজাতো কল আহে, তেতিয়া যাব লাগে আছোঁ ৰেস্কিউ কৰিবৰ কাৰণে। ৰেস্কিউ কৰিব পৰা নোৱাৰাটো পিছৰ কথা, কিন্তু জেগাটোত গৈ পেলাই যিমান পাৰো সোনকালে উপস্থিত হ'ব লাগে। বিভিন্ন সময়ত যেনে ধুমুহা, বানপানী বা অন্যান্য কাৰণবশতঃ যেতিয়া এই প্ৰাণীসমূহ আঘাতপ্ৰাপ্ত হয় আৰু এই প্ৰাণীবোৰক চেণ্টাৰলৈ লৈ অনা হয়, তাৰপিছত সিহঁতক চিকিৎসা প্ৰদান কৰি সিহঁতৰ যিটো প্ৰপাৰ হেবিটেট তাত মুকলি কৰা হয়। আচলতে খুব চিন্তনীয় বিষয় যে আমাৰ মাজৰ পৰা কিছুমান প্ৰাণী লাহে লাহে শেষ হ'ব ধৰিছে। যদি আমি এতিয়াই এই প্ৰাণীসমূহক সংৰক্ষণ নকৰোঁ, তেতিয়াহ'লে হয়তো এদিন লাহে লাহে ইয়াৰ পৰা একেবাৰে শেষ হৈ যাব। গতিকে ভাবিলোঁ যে এই প্ৰাণীবোৰ সংৰক্ষণৰ ক্ষেত্ৰত নিষ্ঠাৰে কাম কৰি ইমান সহজ নহয়, আচলতে বহুত কেয়াৰ ল'ব লাগে, আৰু মোৰ দিন ৰাত একাকাৰ হৈ যায়। খুব ঠাণ্ডা ছিজনত মানে মাকৰ যিটো বুকুৰ ৰুম, সেই ৰুমটো দিব পাৰিব লাগিব, গতিকে কেতিয়াবা মই মোৰ বুকুৰ মাজতে শুৱাই পেলাই ৰাখিবলগীয়া হয়, মই জাগি থাকিবলগীয়া হয়, গতিকে এনি টাইম মানে সিহঁতক চাই থাকিব লাগে। মই ভবা নাছিলোঁ যে মই 4টা কিংফিছাৰ ডাঙৰ কৰিব পাৰিম, সিহঁতক একদম ল'ৰা ছোৱালীৰ নিচিনা ডাঙৰ কৰা হৈছে, গতিকে সেইটো আচলতে মোৰ আটাইতকৈ ডাঙৰ এচিভমেণ্ট। আৰু আটাইতকৈ ডাঙৰ কথা, সিহঁতক তুলি তালি ডাঙৰ কৰি পেলাই প্ৰকৃতিৰ বুকুত মেলি দিব পাৰিলোঁ, সেইটোৱে আটাইতকৈ ডাঙৰ কথা। এটা বৰটোকোলা উদ্ধাৰ কৰিছিলোঁ আৰু দেখিছিলোঁ তাৰ এখন ঠেং নাছিল, গতিকে তাক চেণ্টাৰলৈ লৈ অনা হ'ল। আনি অনাৰ পিছত তাক দুটা চিৰিঞ্জৰ দ্বাৰা এটা কৃত্ৰিম ঠেঙৰ তৈয়াৰ কৰিলোঁ আৰু তাৰপিছত তাক ফিটিং কৰা হৈ গ'ল, আৰু কৰি দিয়াৰ পিছত তাক লাহে লাহে থিয় হ'বলৈ দিয়া হ'ল, তাৰপিছত লাহে লাহে তাক খোজ কঢ়াবলৈ শিকালোঁ, আৰু এনেদৰে কেইবাদিনো থকাৰ পিছত এদিন সি চেণ্টাৰৰ পৰা উৰি গ'ল। দিনটোৰ বেছিভাগ সময় মই আচলতে এই উদ্ধাৰ কৰা জীৱ জন্তুবোৰৰ লগতে কটাই ভাল পাওঁ, আৰু ময়ো বিচাৰোঁ যে সিহঁতক লগত অধিক সময় কটাওঁ, আৰু তাৰ পৰা মই সিহঁতৰ যিটো বিহেভিয়াৰ সেইটো আচলতে বুজি পাওঁ।
আচলতে এই উদ্ধার করা প্রাণীবর লগত বেশিরভাগ সময় কটোয়ার বাবে হিহতর লগত এটা ভাল সম্বন্ধ গড়লে উঠে আর হেহে হিহতি মই মাতার লগে লগে হিহতি আহি মোর কাখ পাই কেতিয়াবা হিহতর লগত কথা বতরা হয় আর এইটাই হিহতর মনের আসলতে বার্তালাপ লাগে যেতিয়া হিহতক রিলিজ করবলগিয়া হয় কিন্তু প্রকৃতির সম্পদ আসলতে প্রকৃতির বুকুতেই থাকিব লাগে আর ময়ও বিচারো যে প্রকৃতির সম্পদ সমূহ এই প্রকৃতির বুকুত আপন পাহরা হয়ে থাকব দিনটোর কিছু সময় কাজিরঙার যুবচামর লগতো কটোয়া হয় আর মই প্রকৃতির পর যেখানে জানিছো বুঝিছো শিকিছো আর সেইখানি তেওঁলোকৰ লগত শেয়ার করা হয় লগতে বার্ড ওয়াচিং রেস্কিউ বিভিন্ন গাঁৱত গৈ অ্যাওয়ারনেস আদি করা হয় আর তারপর এদিন তেওঁলোকে এই ওয়াইল্ড লাইফ কনজারভেশনের উপর কাম করিব পাৰিব বর্তমানলৈকে প্রায় 4,000 বিভিন্ন প্রজাতির সাপ চড়াই আর অন্যান্য প্রাণী উদ্ধার করে সিহঁতর প্রপার হেবিটেটত মুকলি করে দিয়া হয়েছে আর এনে কাম করে মই এক মনত শান্তি পাও যেটো আসলতে মই কেতিয়াও শব্দরে প্রকাশ করব নয়